সতীয়ত পুনৰ ড্ৰাগছসহ সৰবৰাহকাৰী আটক। নিশা সতীয়াৰ ইটাখোলাৰ মাজমজিয়াত 48টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ শোণিতপুৰ খনামুখৰ খাইৰুল ইছলাম নামৰ সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে। ইটাখোলা আৰক্ষী চকীৰ বিষয়াই গোপন সূত্ৰৰ পমখেৰি ড্ৰাগছ সৰবৰাহকাৰীটোক আটক কৰিবলৈ সক্ষম হয়। ইতিমধ্যে সৰবৰাহকাৰীটোৱে ব্যৱহাৰ কৰা বাহন AS-23D-0114 জব্দ কৰে আৰক্ষীয়ে। জামুগুৰি হাতৰ পৰা প্ৰেম তিৱাৰীৰ ৰিপৰ্ট, অসম টুডে।